Hello students, welcome back to my YouTube channel Tech of MH. SSO result 9 তারিখে ঘোষণা করা হব নেকি বহুতই জানিব বিচাৰি আছে কাৰণ এটা এপত এই তথ্যখিনি ইতিমধ্যে প্ৰকাশ পাইছে যে SSO result 9 তারিখে ঘোষণা করা হব তো কি আছে খবর আজিৰ এই ভিডিওত মই তোমালোকক জনাবলৈ চেষ্টা কৰিম ভিডিওটো সম্পূৰ্ণ ৰূপত তোমালোকে চাবা চেনেলত প্ৰথমবাৰ ভিজিট কৰিলে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা পৰৱৰ্তী ভিডিওৰ নোটিফিকেশন পাবলৈ SSO result check kori bolle hole tumaloke eta app play store upor download kori lobo para tumaloke ahi search kori diba assam 12th result boli 2024 boli tumaloke play store jodi ahi search kora eta app pai jaba tumaloke iyat hoye dekha paisa eitu tumaloke ki kori loba install kori loba mobile ot install korar pasot tumaloke ki koribo lagibo moi tumalokok dekhoi diasu install korar pasot tumaloke ki koriba open kori loba app kon ओपन करा पसंद तुम्हारे क्या करी बोलेगी बो सार्स पर तो ही असम बोर्ड तुम्हारे का सार्स करी लोगा नॉलेज तोलर पर तुम्हारे का असम बोर्ड कौन सिलेक्ट करी लोगा असम बोर्ड कौन सिलेक्ट करा पसंद तुम्हारे के तोलर तुम्हारे का होते देखा भाई सा 12 ক্লাস বুলি লিখা আছে এটো তোমালোকে সিলেক্ট কৰিবা কৰাৰ পিছত তোমালোকে ইউআর রিজাল্টত ক্লিক কৰি চেক নাওত ক্লিক কৰি তোমাৰ রিজাল্ট চেক কৰিব পাৰিবা তো স্টুডেন্টস জিটু এপৰ কথা মই অলপ আগত তোমালোকক কৈছিলোঁ তোমালোকে রিজাল্ট কেনেকৈ চেক কৰিব লাগে জিটু এপৰ কথা কৈছোঁ এই এপটো যদি তোমালোকে ডাউনলোড কৰা আৰু ওপেন কৰা তেনহলে দেখা পাবা ইয়াত উল্লেখ কৰা হৈছে যে আসাম AHSEC SS 12th result 2024 likely to be declared on 9th May 2024 yet ullekh kora hoise je 9 May tarike SSO result gohona kora hobo pare tar pasot tumalok jodi olop tolot aha tanole dekhao ba result declaration date 9th May 2024 expected ei app tut ullekh kora hoye ase je result 9 May tarike gohona kora hobo pare directly kua nai jehetu etu unofficial app hoise AHSEC r jitu official app etu official এপ নহয় আনঅফিশিয়াল যেহেতু এপ গতিকে ইয়াত গোহনা করা হব পারে বলে উল্লেখ করা হয়েছে তোমালোকক ইয়া ডাইরেক্টলি কব নোৱাৰে গতিকে ইয়াত ডাইরেক্টলি উল্লেখ করা নাই যদি তোমালোকৰ রিজাল্ট 9 মে তারিখে গোহনা করে তেনহলে তোমালোকে ৰাতিপুৱা 9 মে তারিখে গম পাই যাবা নহলে আজি ৰাতি তোমালোকক মই আপডেট দিবলৈ চেষ্টা কৰিম যদি 9 মে তারিখে গোহনা করে তোমালোকে এইটো চেনেলৰ জৰিয়তে গম পাই যাবা খুব সম্ভাৱনা আছে 9 মে তারিখে এসএসও রিজাল্ট গোহনা করার যেহেতু তেওঁলোকে কৈছিল যে 10 মে তারিখৰ আগত এসএসও রিজাল্ট গোহনা করা হ'ব গতিকে 10 মেৰ আগত যদি রিজাল্ট গোহনা করে তেনহলে খুব সম্ভাৱনা আছে কালি তোমালোকৰ রিজাল্ট গোহনা করার গতিকে ওয়েট কৰি থাকা কালি লৈকে তোমালোকে যদি অফিচিয়েল কিবা খবৰ আহে এইটো চেনেলৰ জৰিয়তে তো তোমালোকে পাই যাবা ইতিমধ্যে এইটো এপত যিটো এপৰ কথা মই তোমালোকক কৈছো সেইটো এপত এই কথাখিনি উল্লেখ মানে কৰিছে যে 9 মে তাৰিখে গোহনা কৰাৰ সম্ভাৱনা আছে গতিকে তোমালোকে অফিচিয়েল আপডেটৰ কাৰণে ওয়েট কৰিব লাগিব অফিচিয়ালি ডিক্লেয়াৰ কৰাৰ পাছতহে তোমালোকে কথাখিনি শ্যুৰ হ'ব পাৰা গতিকে বহুতেই যিহেতু এই কথাটো জানিব বিচাৰিছিল গতিকে সৰু এটা ভিডিঅ' বনাই মই তোমালোকক জনাই দিছোঁ অফিচিয়েল কিবা আপডেট আহিলে মই কমিউনিটি পোষ্টৰ জৰিয়তে হওক নহ'লে ভিডিঅ'ৰ জৰিয়তে হওক তোমালোকক লগে লগে ইনফৰমেশ্যন দিবলৈ মই চেষ্টা কৰিম তাৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা পৰৱৰ্তী ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ চাই থাকিব তোমালোকৰ আপোন চেনেল টেক অফ এমএইচ